সকলোকে স্বাগতম জনাইছোঁ। আহকচোন আজি মোৰ হাতেৰে বনোৱা মাংসৰ সোৱাদ লওক। এই মাংসখিনি কালাৰটো দেখিছে ইমান সুন্দৰ হৈছে। মই একো মছলা ব্যৱহাৰ কৰা নাই, মছলা নিদিয়াকৈ এই মাংসখিনি মই বনাইছোঁ। পোনপ্ৰথমে মই জুইত কেৰাহী এখন পাতি দিছোঁ, তাতে মই মিঠাতেল দিছোঁ। মিঠাতেলখিনি সম্পূৰ্ণকৈ গৰম হ'বলৈ দি তাতে মই পাঁচফোৰণ দিছোঁ। গৰম হোৱাৰ লগে লগে পাঁচফোৰণখিনি ফুটাৰ লগে লগে মই এতিয়া মাংসখিনি দিছোঁ। একো পিঁয়াজ ব্যৱহাৰ কৰা নাই, মই তেলত দিয়া নাই, পাঁচফোৰণে দিছোঁ অকল। এনেকৈ অলপ সময় ভাজি মই সোৱাদ অনুসৰি নিমখ দিছোঁ, লগতে দিম হালধি জোখ অনুসৰি। এতিয়া লৰাই দিছোঁ ধুনীয়াকৈ তল ওপৰ কৰি। এতিয়া মই কভাৰ কৰি দিম যেতিয়ালৈকে মাংসৰ পৰা তেল নোলায়। এয়া চাওকচোন, এয়া 15 মিনিট হৈ গ'ল। 15 মিনিটৰ পাছত একেবাৰে তেল এৰি দিছে মাংসই। এতিয়া এইটো সময়তে মই আলু দি দিছোঁ। আলুখিনি দি আকৌ মই লৰাই দিছোঁ। এনেকৈ বনাই খাবচোন, বিৰাট ভাল লাগে। এতিয়া মই পিঁয়াজ চপ কৰি লৈছোঁ, আপোনালোকে মিহি মিহিকৈ কাটি ল'লেও হ'ব। লগতে দিছোঁ আদা নহৰু থেতেলিয়াই দিছোঁ। শুকান জলকীয়াটো দীঘল জলকীয়াটো মই পুৰি পেলাই 6-7টামান থেতেলিয়াই দি দিছোঁ, আৰু লগতে দিছোঁ তেজপাত দুখিলা। এইখিনিয়ে মোৰ মছলা। আকৌ মই ঢাকি দিছোঁ 15 মিনিটমানৰ কাৰণে। 15 মিনিট হৈ গ'ল। আকৌ কাশ্মীৰী ৰেড চিলি পাউডাৰটো দিছোঁ, যোনটো জ্বলা নহয়, কালাৰহে হ'ব। এয়া চাওকচোন। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, ছাবস্ক্ৰাইব কৰিব। এয়া পানী দিছোঁ জোখ অনুসৰি। জুইত বনাইছোঁ গতিকে পানী অলপ বেছিকৈ দিব লাগে। কেঁচা জলকীয়া কেইটামান মই ফালি দি দিছোঁ। আকৌ মই ঢাকি দিছোঁ। এয়া মোৰ সিজি গ'ল চাওকচোন খুব সোনকালে। এতিয়া মই মছলাৰ ভিতৰত এতিয়া নমাব সময়ত মই দিছোঁ মিট মছলা। এই মছলা অকণ দি দিছোঁ, খুব ধুনীয়া গোন্ধাই এই মছলাটো দিলে। এয়া মোৰ ৰেডি হৈ গ'ল। এইখিনি এতিয়া গৰমে গৰমে ভাতৰ লগত, ৰুটিৰ লগত, যিহতে ইচ্ছা যায় তিহৰ লগতে খাব পাৰি। এয়া খুব সুন্দৰ হৈছে কালাৰটো, আৰু খাবলৈ খুব বিৰাট ভাল হৈছিলে। আপোনালোকে যদিহে খোৱা নাই এবাৰ বনাই খাই চাব, খুবেই ভাল লাগে। আকৌ পুনৰ লগ পাম। আজিলৈ আহোঁ।